যোরহাটর ট্রাকটেন্ডত এজন অসহায় ব্যক্তি। কিছুদিন আগতেই এক দুর্ঘটনাত ব্যক্তিজনে ভরির দুঃখ পার ফলত বর্তমান সময়ত খোজকাহিব নোৱাৰে। এই কথা জানিবলৈ দিয়ে যোরহাট ট্রাক মালিক সন্থাৰ সম্পাদক গোবিন বৰাই। ব্যক্তিজনৰ ঘৰ যোরহাটর চেনিজানত, যদিও যোরহাটর ট্রাক ষ্টেণ্ডতেই বহুদিনৰ পৰা কাম কৰি আছে তেওঁ। ব্যক্তিজনৰ নাম দশৰথ গোৱালা। ব্যক্তিজনৰ পৰা জানিব পৰা মতে শহুৰেকৰ ঘৰ আসাম ট্ৰি ফেক্টৰীৰ ওচৰত। শহুৰেকৰ ঘৰলৈ গলেও বিভিন্ন ধৰণৰ অত্যাচাৰ কৰে তেওঁক। এক তাৎপৰ্যপূৰ্ণ কথা যে যোৰহাট ট্ৰাক মালিক সন্থাৰ সদস্যসকলে ব্যক্তিজনক চিকিৎসাৰ বাবে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ পঠিয়াইছিল, যদিও ৰোগীৰ আত্মীয় অনুপস্থিতিৰ অজুহাতত চিকিৎসা মহাবিদ্যালয়ৰ পৰা পঠিয়াই দিলে। এতিয়া ব্যক্তিজনক আপোনালোকৰ অলপমান সহায়ৰ প্ৰয়োজন। আপোনালোকে আগবাঢ়ি আহি অসুস্থ ব্যক্তিজনক সুস্থ কৰি তোলক। বিভিন্ন স্বেচ্ছাসেৱী সংগঠনৰ পৰা সহায় বিচাৰিছে যোৰহাট ট্ৰাক মালিক সন্থাৰ সদস্যসকলে। গাড়ি এখন দিয়ালে তবুক মেডিকেলত হয়ে হাতক মানে 50 টাকা পয়সা দিম। মানে এটা কাম করে পেলে কেনকে মো একটা মো ঘর এজনী বেমারী মানুষ আছে, মানে যাব নয় কে যেন তেন ধরে মেডিকেল মেডিকেল গোল নগল না জানো। এয়া মানবতাক জিয়াই রখার সময়। যোরহাটৰ পৰা দেৱজ্যোতি বৰাৰ রিপোর্ট, টাইমস গুৱাহাটী।